নমস্কাৰ মই আজি এটা কথাৰ কাৰণে এই ভিডিঅ'টো আহিছোঁ মই স্কুল যাবলৈ ৰেডি হৈছোঁ আৰু তাৰ আগতে ভাবিছোঁ ভিডিঅ'টো বনাওঁ কালি আচলতে মই এটা পষ্ট দিছিলোঁ যিটো প'ষ্টত মই আপোনালোকক আমাৰ বৰ্ষপূৰ্তি পাইছেহিছে সেই বৰ্ষ ফূৰ্তিলৈ নিমন্ত্ৰণ জনাইছিলোঁ তেতিয়া মানে এটা কমেণ্ট আহিছিলে যে বোকাখাটৰ অমল ডাও ডাঙৰীয়াই মানে কৈছে যে কাব্য অনুষ্ঠানবিলাকত আজিকালি সম্বৰ্ধনাৰ প্ৰয়োভৰ বহুত বেছি এক প্ৰকাৰে কথাটো নোহোৱা নহয় মই তেখেতৰ কমেণ্টত মই উত্তৰ দিছিলোঁ যে মই আপোনাৰ এই কথাটোলৈ এটা মানে ভিডিঅ' প্ৰস্তুত কৰিম আচলতে সঁচাকৈয়ে কেতিয়াবা এনেকুৱা হয় আমিও অনুষ্ঠানবিলাকলৈ যাওঁ কিন্তু ইমানেই বেছি সম্বৰ্ধনা সম্বৰ্ধনা এনেকুৱাই হৈ থাকে গতিকে মানে কি কেতিয়াবা তেখেতে কোৱাৰ দৰে মানে মানে সেইটো সম্বৰ্ধনা অনুষ্ঠানেই নেকি বা আমনি নিচিনা লাগি যায় আচলতে এটা কথা এই যে অনুষ্ঠানবোৰ এতিয়া মই আমি ৰদালিৰ ইয়াৰ বৰ্ষপতি অনুষ্ঠান পাতিবলৈ লৈছোঁ মই আপোনালোকক সুধিছোঁ আমি ইতিমধ্যে কাৰ্যসূচীও তৈয়াৰ কৰিলোঁ কিন্তু হ'লেও মই আপোনালোকে কওকচোন সেই অনুষ্ঠানটো কেনেকুৱা হোৱাত বিচাৰে এইটো মই প্ৰথমতে সুধি লৈছোঁ আপোনালোকক এতিয়া মোৰ কথা হ'ল যে আমি কেতিয়াবা কিছুমান অতিথিক বিশিষ্ট অতিথি বা আমন্ত্ৰিত অতিথি বুলি আমি নিমন্ত্ৰণ কৰোঁ কিছুমান মানুহ দূৰৰ কিছুমান ওচৰৰ ব্যক্তিসকল আহিল আৰু সেই ব্যক্তিসকলক আমি অন্য নহ'লেও যদি আমি সন্মানৰ খাতিৰত বা সন্মান জনাই তেখেতক এখন গামোচা হ'লেও যদি দিওঁ সেইটো জানো বেয়া কাৰণ আমি আমাৰ নিজৰ ঘৰলৈও যদি কোনোবা বহুদিনৰ মূৰত বা নহা মানুহ আহে আমি কিন্তু মানে কিবা এটা যাচোঁ আৰু গামোচা এখন হ'লেও আমি দি ভাল পাওঁ সময় সাপেক্ষে তেনেকৈ ধৰক তেনেকৈ দূৰ দূৰণিৰ পৰা যদি কোনোবা তেনেকৈ আহে কিবা এটা দিলে মানে ভাল লাগে আচলতে আৰু এটা কথা আমি অনুষ্ঠানবোৰলৈ যে যাওঁ বা এতিয়া আপোনালোকো আহিব আপোনালোকে কি বিচাৰিব অনুষ্ঠানটো মানে বা কি বিচাৰে এটা আপোনালোকে নিজকে মানে কেনেকুৱা ধৰণে অনুষ্ঠানটোত থাকিবলৈ বিচাৰিব মানে কেতিয়াবা এনেকুৱা হয় ধৰক যিসকল উদ্যোক্তাসকল তেওঁলোক বহু সময়ত ব্যস্ত থাকে কেতিয়াবা হয়তো কেতিয়াবা কাৰোবাক মাত এষাৰ দিবলৈও সক্ষম নহ'ব পাৰে কিন্তু আমাৰ মই ভাবোঁ আমাৰ ৰদালিৰ এতিয়ালৈকে সেইটো হোৱা নাই এতিয়ালৈকে যিমানবাৰ পাতিছোঁ পৰাপক্ষত সকলোকে মাত এষাৰ দিবলৈ প্ৰয়াস কৰোঁ আৰু এইবাৰো যদি কেনেবাকৈ কোনোবা এতিয়াতো আমাৰ গোটৰ হ'লেও সকলোকেতো চিনি জানি নাপাওঁ মানে আমি গোটত পাই থকা তেনেকৈ কিন্তু যদি কোনোবা এনেকৈ অহা দূৰে দূৰে থাকি যায় আমি যদি মাত এষাৰ মাতিব নোৱাৰোঁ আপোনালোকে অনুগ্ৰহ কৰি একদম নিজে ওচৰলৈ আহি পৰিচয়টো দি সুধিব ক'ব যে আহিছোঁ বুলি নহ'লে মানে বহুত আমিও দুখ পাম যদি কাৰোবাক আমাৰ মাত খাৰ দিবলৈ থাকি যায় অৱশ্যে এইটো নহয় যে আমি বহুত মানুহ মাতিছোঁ এইটোও নহয় ৰদালিৰ কম সংখ্যক মানুহেই হ'ব হয়তো নাজানো হ'লেও ৰদালিৰ গোটৰ যেতিয়া মানুহসকলক মাতিছোঁ আৰু আহিলেই ভাল লাগিব এতিয়া আপোনালোকে সেইকাৰণে কৈছোঁ যে এটা অনুষ্ঠানত এই যে গোটেই মানুহক সম্বৰ্ধনা জনাই জনাই মানে বিশেষ একো নাথাকেগৈ তেতিয়া সেই অনুষ্ঠানটো সঁচাকৈয়ে বাৰু ভাল লগা নহয় কিন্তু আমি ভাবিছোঁ আমাৰ অনুষ্ঠানটোত আমি বিশিষ্ট ব্যক্তিসকলৰ দুই এষাৰ কথা শুনিম যাতে সেই কথাখিনি আমাৰ আমাৰ সকলোৰে উপকাৰ হয় আমাৰ সমাজখনৰ উপকাৰত আহে তেনেকুৱা কিছুমান কথা আমি শুনিব বিচাৰিম তেখেতসকলৰ পৰা আৰু আমি ৰদালি প্ৰকাশনৰ বিশেষকৈ আমি যিখিনি কিতাপ পঢ়িছোঁ সেই লেখকসকল লেখকসকলৰ লেখকসকলক এটা চিনাকি কৰি দিব দিম বুলি ভাবিছোঁ আমি আমাৰ সেইখিনিয়ে কথা গতিকে আপোনালোকে এটা অনুষ্ঠানত আপোনালোকে কি বিচাৰে বা আমাৰ ৰদালি অনুষ্ঠানটোত আপোনালোকে কি বিচাৰিব অনুগ্ৰহ কৰি আপোনালোকে জনাব আৰু ভিডিঅ'টো বহুত দীঘল হৈ গৈছে ধন্যবাদ মোৰো স্কুললৈ দেৰি হ'ব ধন্যবাদ আৰু জনাব আপোনালোকে